তেজপুৰত অব্যাহত জিয়াভৰলীৰ গৰাখহনীয়া বিপৰ্যয়ৰ সৃষ্টি কৰিছে ৰাজগড় অঞ্চলত। যোৱা 25 বছৰে এই পুৰণি অঞ্চলটোৰ বহু পৰিমাণৰ ভূমি জিয়াভৰলীত যাহ গৈছে। ৰাজগড় আলিটোৰ এতিয়া সামান্য অংশহে বাকী আছেগৈ খহনীয়াত যাহ যোৱাৰ পৰা। জিয়াভৰলীৰ খহনীয়া প্ৰতিৰোধৰ নামত জলসম্পদ বিভাগ আৰু একাংশ ঠিকাদাৰৰ লাভ হ'ল যদিও ৰাজগড়ৰ কৃষিপথাৰ, পঞ্চায়ত কাৰ্যালয়, বিদ্যালয় সকলো যাহ গ'ল নদীৰ বুকুত। এপাৰে খহাই অনা নদীখনে সিটোপাৰে বালি পেলোৱাৰ পিছত ম্যাদী পতাৰ মাটি হেৰুৱাই মাথাউৰি নাইবা চৰ অঞ্চলত বহিবলৈ বাধ্য হৈছে বহু লোক। জিয়াভৰলীৰ সংহাৰী খহনীয়াত কিমান পৰিয়াল গৃহহীন হ'ল তাৰ কোনো জৰীপেই আজিলৈকে নহ'ল। ৰাজগড়ত এতিয়া চলা প্ৰবল খহনীয়াৰ প্ৰতিৰোধৰ বাবে এবছৰ পূৰ্বে 3 লাখ টকাৰ এক বাঁহৰ আঁচনি ৰূপায়ণ হৈছিল। সেয়া এতিয়া পানীৰ মাজত। জিয়াভৰলী আৰু কাষৰ গাঁৱৰ মাজত এতিয়া খহনীয়াই ক্ষীণ কৰি অনা ৰাজগড় আলিটো যিকোনো সময়তে নিঃশেষ হ'ব পাৰে এই আলিটোৰ অৱশিষ্ট অংশ।